হেল্ল' ফ্ৰেণ্ডছ, মই নিবেদিতাই নিবেদিতা কিটচেন এণ্ড ব্লগ চেনেললৈ পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ইভিনিঙৰ পৰাই মোৰ ভিডিঅ'টো মই আৰম্ভ কৰিছোঁ। আজি মোৰ কিটচেনত মই দুটা ৰেচিপি বনাম। এটা হৈছে মেংগ' আৰু বন দি পেলাই বাৰ্গাৰ বনাম। সেইটো এনেই আবেলি খাবৰ কাৰণে স্নেক বনাম। এওঁ আহোঁতে দোকানৰ পৰা আহোঁতে মেংগ' লৈ আহিছিলে আৰু বন লৈ আহিছিলে। ভাবিছোঁ কিবা এটা বাৰ্গাৰৰ নিচিনা এটা স্নেক বনাই দিওঁ। আৰু এটা বনাম মই পাইনএপলৰ হালোৱা। তেওঁ পাইনএপলো লৈ আহিছিলে আনাৰস, তাৰ এটা হালোৱা বনাম, চুইট ডিছ বনাম। আপোনালোকে চাবচোন মই কেনেকৈ বনাওঁ। আৰু আমাৰ বাইদেউ কি কৰিছে চাওকচোন, কি কৰিছে আমাৰ, এনেই আছা, সোধাচোন আপোনালোকৰ ভালনে, সোধাচোন আপোনালোকৰ ভালনে। অঁ মোৰ ভালকৈ দিয়া, মোৰ ভাল। ইয়াত চাই কোৱা, ভাল। আৰু কোৱা কিবা। আপোনালোকে যদি মোৰ ভিডিঅ'কেইটা, মোৰ ভিডিঅ'ৰ মই যিখিনি ৰেচিপি দিছোঁ, যদি ৰেচিপিখিনি চাই আপোনালোকে ভাল পাইছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰিব আৰু কমেণ্ট কৰিব। যদি কিবা ভুলো হৈছে সেইটো কমেণ্ট কৰি মোক জনাব। তে বলকচোন বেছি দেৰি নকৰি আজি মই যিকেইটা ৰেচিপি বনাম ৰেচিপিকেইটা আৰম্ভ কৰোঁ। এইখিনি আম আনিছিলে, পকা পকা আম। ইয়াৰ পৰা মই বেছি নলওঁ, দুটা আম ল'ম আৰু এইটো বন। আমখিনি মই প্ৰথমে কাটি ল'ম আৰু বলকচোন কি কৰোঁ। গেছটো জ্বলাই মই এখন টাৱা পাতি দিছোঁ। টাৱাখন অলপ গৰম হ'বলৈ দিম। টাৱাখন গৰম হোৱাত মই অলপ ঘিউ দিছোঁ, আপোনালোকে বাটাৰো দিব পাৰে। আৰু যিকেইটা বন আছে বনকেইটা মই এনেকৈ সেকি ল'ম। বনখিনি ঠাণ্ডা হয় মানে মই মেংগ'কেইটা কাটি লওঁ। মেংগ' দুটা বাকলি গুচা হৈ গ'ল। এতিয়া মই এনেকৈ মিহি মিহিকৈ মানে পাতল পাতলকৈ মই এনেকৈ কৰি ল'ম। মোৰ মেংগ'খিনি কটা হৈ গৈছে, মই এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ যিহেতু মোৰ বনকেইটা সৰু। এইখিনি মই ছাইড কৰি থৈছোঁ। এতিয়া যিখিনি বন মই সেকি থৈছিলোঁ সেইখিনি মই লৈ আহিছোঁ। এইখিনি মই এতিয়া এনেকৈ কাটি ল'ম। মই গোটেই বনখিনি এনেকৈ কাটি লৈছোঁ। চিম্পল হয় কিন্তু খাবলৈ বহুত টেষ্টি হয়। এতিয়া মোৰ আমখিনি মই এনেকৈ দি দিম। বাস হৈ গ'ল। ল'ৰা ছোৱালীয়ে খাইও ভাল পালে আৰু এটা সুন্দৰ ৰেচিপি হ'ল। আপোনালোকে এনেকৈ খাবচোন, বনাই বহুত ধুনীয়া হয় আৰু বহুত টেষ্টি হয়। এইখিনি মই আমাৰ ঘৰৰ একদম সৰু আলহীক খাবলৈ দিম। আমাৰ কিতাপ পঢ়ি আছা? আমাৰ ছোৱালীজনী বহুত ভাল দেই, কিতাপ পঢ়ি থাকে। খোৱা খোৱামা। অঁ গুড গাৰ্ল। কেনেকুৱা আছে, কেনেকুৱা, মন ধুনীয়া আছে। পাইনএপল হালোৱা বনাবৰ কাৰণে মই প্ৰথমে এটা পাইনএপল লৈছোঁ, মানে আনাৰস। মই এটা আনাৰস লৈছোঁ, এইটো মই কাটি ল'ম। মই এনেকৈ আনাৰসটো দুফাল কৰি লৈছোঁ। মই এফাল ইউজ কৰিম, এফাল মই থৈ দিম। আনাৰসটো মই বাকলি গুচাই সৰু সৰুকৈ মই কাট টুকুৰা কৰি কাটি ল'ম।
মাছখিনি মই এনেকৈ সৰু সৰুকৈ দুটা ভাগত কাটি লৈছোঁ। এইটো অলপ বেছি সৰুকৈ কাটিছোঁ আৰু এইটো অলপ মোটাকৈ কাটিছোঁ। এইটো মই মিক্সি বাতিত দি অলপ পেষ্ট বনাই ল'ম। পাইনাপুলৰ হালোৱা বনাবৰ কাৰণে মই এইখিনি পাইনাপুল মই পেষ্ট বনাই লৈছোঁ, অলপ সৰু সৰুকৈ কাটি লৈছোঁ, অলপ চুজি লৈছোঁ, অলপ চেনি লৈছোঁ আৰু অলপ বাদাম লৈছোঁ, কেইখিলামান তেজপাত আৰু ইলাচি। এতিয়া বলকচোন বাকীখিনি প্ৰচেছ আৰম্ভ কৰোঁ। হালোৱাখিনি বনাবৰ কাৰণে মই অলপ এখন কেৰাহী বহাই লৈছোঁ। কেৰাহীখিনি গৰম হোৱাত মই অলপ ঘিউ দিছোঁ। ঘিউখিনি গৰম হোৱাত মই চুজিখিনি দি অলপ সময় ভাজি থাকিম। বেছি ৰঙচুৱা হ'ব নিদিওঁ চুজিখিনি, এনেকৈয়ে মই চুজিখিনি অলপ সময় ভাজি থাকিম। চুজিখিনি ভজা হৈ গৈছে, এতিয়া মই চুজিখিনি এনেকৈ মই বেলেগে কাঢ়ি থ'ম। চুজিখিনি এনেকৈ কাঢ়ি লৈছোঁ। এনেকৈ কাঢ়ি লোৱাৰ পাছত আকৌ সেইখন কেৰাহীতে মই অলপ পানী দিম। পানীখিনি গৰম হ'বলৈ দিম। পানীখিনি গৰম হোৱাত মই ইয়াত যিখিনি চেনি লৈছিলোঁ মই চেনিখিনি দি দিম। চেনিটো আপোনালোকৰ নিজৰ আন্দাজমতে ল'ব। পানীখিনি উতলি আছে, এতিয়া মই ইয়াত ইলাচিকেইটা দি দিম আৰু তেজপাতখিনি মই ইয়াত দি দিম। এইখিনি দিয়াৰ পিছত মই যিখিনি চুজি ভাজি থৈছিলোঁ এই চুজিখিনি মই ইয়াত দি দিম। চুজিখিনি দি মই এনেকৈ লৰাই থাকিম। আপোনালোকে এটা মন কৰিব, পাইনাপুলৰ যেতিয়া হালোৱা বনাব পাইনাপুল মানে আনাৰসটো সদায় মিঠা হ'ব লাগিব, টেঙা হ'লে হালোৱাখিনি বেয়া হয় খাবলৈ। চুজিখিনি মই অলপ সিজিবলৈ দিম কাৰণ মই সম্পূৰ্ণৰূপে চুজিখিনি ভজা নাই। এনেকৈ উতলি আছে চুজিখিনি, এতিয়া ইয়াত মই যিখিনি মই পাইনাপুলৰ মানে আনাৰসৰ পেষ্ট বনাই থৈছিলোঁ মই সেইখিনি দি দিম। এইখিনি দি মই অলপ সময় লৰাই দিম। এনেকৈ লৰাই থাকিম চুজি আৰু আনাৰসখিনি মিলি যোৱালৈকে। হালোৱাখিনি ধুনীয়াকৈ উতলি আছে, দেখিছে নহয় ইমান সুন্দৰকৈ উতলি আছে। এইখিনি মই অলপ গোটা হ'বলৈ দিম। এতিয়া ইয়াত মই যিখিনি বাদাম থৈছিলোঁ এই বাদামখিনি মই ইয়াত দি দিম। মই বাদামখিনি গোটাই গোটাই দিছোঁ। এতিয়া ইয়াত মই অলপ কেশৰ দিম। কেশৰটো মই গাখীৰত তিয়াই থোৱা নাই, মই ডাইৰেক্ট দি দিম। এইখিনি মই কম জুইত অলপ সময় উতলাই থাকিম, তেতিয়া হালোৱাখিনি থিৰ হৈ আহিব। তাৰপিছত মই আপোনালোকক আকৌ দেখুৱাই আছোঁ। হালোৱাখিনি অলপ ঠাণ্ডা হৈ গৈছে, এতিয়া মই ইয়াত গাৰ্নিচিং কৰিম। মই অলপ গাখীৰৰ মালাই লৈছোঁ, আপোনালোকৰ ওচৰত যদি ক্ৰীম থাকে ক্ৰীমো দিব পাৰে। মই গাখীৰৰ মালাইখিনি ইয়াত দি দিম। অলপ মই আনাৰস এনেকৈ সৰু সৰুকৈ কাটি থৈছিলোঁ, মই সেইখিনিও ইয়াত দি দিম।